জুনবাই দেশত আজি দহ দিনত ভৰি দিলে চন্দ্ৰযান তিনিয়ে। আৰু জুনবাই দেশৰ চন্দ্ৰপৃষ্ঠৰ প্ৰচুৰ তথ্য সম্ভাৰ ইতিমধ্যে উদ্ঘাটন কৰিছে চন্দ্ৰযান তিনিৰ লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে। আৰু ৰোভাৰ প্ৰজ্ঞানে এনে কিছু আচৰিত তথ্য প্ৰকাশ কৰি গৈছে বা এনে কিছু আচৰিত তথ্য ইছৰোক দি গৈছে যি তথ্যসমূহে এতিয়া বিশ্ববাসীক হতচকিত কৰিছে বা চন্দ্ৰপৃষ্ঠৰ বিভিন্ন ৰহস্য ভেদ কৰি গৈছে, বিশ্বক জনাইছে জুনবাইৰ খবৰ চন্দ্ৰযান তিনিয়ে। আৰু বিগত এই দহটা দিন চন্দ্ৰমাত যিহেতু আজি দহ দিনত অতিক্ৰম কৰিলে চন্দ্ৰযান তিনিয়ে, এই দহটা দিনত দহটা অতি গুৰুত্বপূৰ্ণ তথ্য বিশ্ববাসীলৈ প্ৰেৰণ কৰিছে ইছৰোৰ জৰিয়তে চন্দ্ৰযান তিনিয়ে। এই দহটা গুৰুত্বপূৰ্ণ তথ্য কি হয় সেয়া এই মুহূৰ্তত মই আপোনালোকক জনাম, কাৰণ এটা ধাৰণা মানুহৰ মনত দশক দশক ধৰি আছে যে চন্দ্ৰত কেতিয়াবা মানুহৰ বাসোপযোগী এটা পৰিৱেশ আহিব নেকি, চন্দ্ৰপৃষ্ঠত কেতিয়াবা এখন গাঁও বা ঘৰ সাজিব পৰা যাব নেকি, এনেধৰণৰ দশক দশক ধৰি চিন্তা চলি আছে আৰু দশক দশক ধৰি চন্দ্ৰমাৰ বুকুত এই অভিযান চলি আছে আৰু তাৰেই এটা অন্যতম অভিযান হ'ল ইছৰোৰ এই চন্দ্ৰযান তিনি। এটা সফল অভিযান কাৰণ আমি দেখিছোঁ যোৱা 23 আগষ্টৰ সন্ধিয়া 6:04 যেনেদৰে সফল অৱতৰণ কৰিছিল চন্দ্ৰযান তিনিয়ে লেণ্ডাৰ বিক্ৰমে, সেই ছফ্ট লেণ্ডিঙৰ পিছতে এটাৰ পিছত আনটো গুৰুত্বপূৰ্ণ তথ্য সম্ভাৰ যোগান ধৰি আহিছে সমগ্ৰ বিশ্ববাসীৰ বাবে। এনে দহটা আচৰিত তথ্য প্ৰেৰণ কৰা হৈছে, এই তথ্যসমূহ কি কি হয় সেয়া আমি আপোনালোকক জনাম, কাৰণ 2008 চনতে ইছৰোৱে চন্দ্ৰযান একৰ জৰিয়তে চন্দ্ৰপৃষ্ঠত পানী থকাৰ সন্ধানৰ কথা কৈছিল আৰু সেই পানী আছেনে নাই সেই তথ্য প্ৰমাণ উদ্ঘাটন কৰাটোৱে হৈছে লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানৰ প্ৰধান উদ্দেশ্য। আৰু সেই উদ্দেশ্য লৈয়ে আজি 23 আগষ্টৰ পৰা লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰি আছে, বিভিন্ন ধৰণৰ খনিজ পদাৰ্থৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ মানুহ জীয়াই থাকিব পৰা সেই উপাদানসমূহ চন্দ্ৰপৃষ্ঠত আছেনে নাই, পানীৰ সন্ধান, বৰফৰ সন্ধান পোৱা হৈছে, অক্সিজেনৰ সন্ধান পোৱা হৈছে, ছিলিকনৰ সন্ধান পোৱা হৈছে, লোহাৰ সন্ধান পোৱা হৈছে, মানুহে তাত ঘৰ সাজিব পাৰিব নেকি, চিমেণ্ট বনোৱা যিসমূহ উপাদান আছে সেই উপাদানসমূহ ইতিমধ্যে চন্দ্ৰপৃষ্ঠত লাভ কৰা হৈছে। আৰু এই তথ্যসমূহ প্ৰেৰণ কৰাৰ পিছতেই এতিয়া মানুহৰ মনত আশাৰ সঞ্চাৰ বৃদ্ধি পাইছে যে এটা সময় আহিব, এটা দিন আহিব যে চন্দ্ৰপৃষ্ঠতো মানুহে বসবাস কৰিব, কাৰণ যি ছফ্ট লেণ্ডিং হৈছিল সেই ছফ্ট লেণ্ডিঙৰ পাছতে প্ৰধানমন্ত্ৰীয়ে দক্ষিণ আফ্ৰিকাৰ পৰাই উল্লেখ কৰিছিল যে এটা সময়ত যুৱ প্ৰজন্মই চন্দ্ৰপৃষ্ঠত টুৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিব, চন্দ্ৰপৃষ্ঠত টুৰ বা ভ্ৰমণৰ এটা বিশেষ সুবিধা আহিব এটা সময়ত চন্দ্ৰপৃষ্ঠত, তেনেকুৱা ধৰণৰ মন্তব্য কৰিছিল যে সঁচাই যদি এই উপাদানসমূহ আছে যি তথ্য প্ৰমাণ ইতিমধ্যে লাভ কৰিছে ৰোভাৰ প্ৰজ্ঞানে আৰু এই আশাৰ সঞ্চাৰে এতিয়া বৃদ্ধি কৰিছে এই তথ্যসমূহৰ পৰা। প্ৰিয় দৰ্শক, মই এই মুহূৰ্তত আপোনালোকৰ সন্মুখলৈ আহিছোঁ আৰু আপোনালোকক জনাব বিচাৰিম কেইবাটাও গুৰুত্বপূৰ্ণ তথ্য এই দহ দিনত যি গুৰুত্বপূৰ্ণ তথ্যসমূহ প্ৰেৰণ কৰা হৈছে তাৰ অন্যতম দহটা তথ্য আপোনালোকক জনাব বিচাৰিম। 29 আগষ্টত অত্যন্ত এটা গুৰুত্বপূৰ্ণ তথ্য ইতিমধ্যেই প্ৰেৰণ কৰিছে ইছৰোলৈ চন্দ্ৰযান তিনিয়ে ৰোভাৰ প্ৰজ্ঞানে। আৰু এই গুৰুত্বপূৰ্ণ তথ্যটো হ'ল যে চন্দ্ৰপৃষ্ঠত অক্সিজেন আছে, মানুহ জীয়াই থকাৰ সবাতোকৈ ডাঙৰ উপাদানটোৱে হৈছে অক্সিজেন, গতিকে অক্সিজেন অবিহনে কোনো জীৱ কোনো প্ৰাণীয়েই প্ৰাণ নাপায়, গতিকে সেই অক্সিজেন আটাইতকৈ ডাঙৰ উপাদানটোৱে তথ্য প্ৰেৰণ কৰিছে, অক্সিজেন থকাৰ কথা ইতিমধ্যেই উল্লেখ কৰা হৈছে। লিপছ নামৰ যিটো পেলোড তাত সংযুক্ত হৈ আছে, এই লিপছ নামৰ পেলোডটোৱে এই তথ্য প্ৰেৰণ কৰিছে। লিপছ পেলোড অৰ্থাৎ লেজাৰ প্ৰৰোচিত ব্ৰেকডাউন স্পেক্ট্ৰস্কপি যন্ত্ৰ ব্যৱহাৰ কৰি ধৰা পেলোৱা হৈছিল যে চন্দ্ৰপৃষ্ঠত অক্সিজেন আছে। হয়, চন্দ্ৰপৃষ্ঠত এই দহ দিন কটোৱাৰ সময়ত বিশ্ববাসীক যি দহটা নতুন কথা জনাইছে চন্দ্ৰযান তিনিয়ে সেয়া হৈছে, আমি জনাইছোঁ আপোনাক, 29 আগষ্টৰ নিশা চন্দ্ৰৰ দক্ষিণ মেৰু অঞ্চলত অক্সিজেন থকা বুলি এটা বৃহত্তম আৱিষ্কাৰ কৰিছে ৰোভাৰ প্ৰজ্ঞানে। অন্যতম দহটা বৃহত্তম আৱিষ্কাৰ, তাৰ ভিতৰত অন্যতম হৈছে এয়া অক্সিজেন। অক্সিজেন মানুহৰ জীয়াই থকাৰ প্ৰধান উপাদান, গতিকে এই বৃহত্তম আৱিষ্কাৰ কৰিবলৈ সক্ষম হৈছে ৰোভাৰ প্ৰজ্ঞানে। ইয়াতকৈ ডাঙৰ খবৰ আৰু কি হ'ব পাৰে?
এই কামটো লিপ স্পেলড অর্থাৎ লেজার প্ররোচিত ব্রেকডাউন স্পেকট্রোস্কোপি যন্ত্র ব্যবহার করে ধরা পেলা হয়েছিল। এই যন্ত্রটো চন্দ্রপৃষ্ঠত উপস্থিত খনিজ পদার্থ আর রাসায়নিক পদার্থ বিচারিবলৈ প্রেরণ করা হয়েছিল আর তার কাম ইতিমধ্যে করে আছে। সর্বমুঠ 500 মিটার অতিক্রম করব চন্দ্রপৃষ্ঠত রোভার প্রজ্ঞানে, শেহতীয়াকৈ একটা বৃহৎ অঘটনের পর রক্ষা পড়ছিল। 4 মিটার ব্যাসার্ধর একটা গাঁতর পরা দৈবক্রমে রক্ষা পড়ছিল রোভার প্রজ্ঞান। ইতিমধ্যে আমি জানাইছো লিপস নামের পেলডটে চন্দ্রপৃষ্ঠত খনিজ পদার্থ আর রাসায়নিক পদার্থ বিচারিবলৈ প্রেরণ করা হয়েছিল, তার কাম করে আছে আর তার কামৰ আধারতে এই তথ্যসমূহ প্রেরণ করা হয়েছে। যদি আমি চাও 14-দিনীয়া আয়ুষ মিশন লাইফ হয়েছে মাত্র 14 দিন, অর্থাৎ চন্দ্রর এটা দিনের ইতিমধ্যে অধিকাংশ সময় অতিক্রম করিয়ে গেছে। যদি ভারতীয় সময় হিসাবে ধরা হয় মাত্র 4 দিন আছে রোভার প্রজ্ঞানের হাতত। এই 4 দিন আর বিভিন্ন ধরনের তথ্য সংগ্রহ করব চন্দ্রপৃষ্ঠরপা রোভার প্রজ্ঞানে। যদি আমি 23 আগস্টর সফট লেন্ডিংয়ের পিছর প্রধান গুরুত্বপূর্ণ তথ্যর কথা কো, প্রথম তো তথ্য প্রেরণ করা হয়েছিল চন্দ্রপৃষ্ঠর তাপমানের কথা। চন্দ্রপৃষ্ঠর 10 সেন্টিমিটার গভীরতাল তাপমান জোখা হয়েছিল আর সেই তাপমান অনুসরি চন্দ্রপৃষ্ঠর তাপমান -10 ডিগ্রি সেলসিয়াসরপা 60 ডিগ্রি সেলসিয়াস আছিল। সেই বৃহত্তম আবিষ্কার ইতিমধ্যে চন্দ্রযান 3 করব সক্ষম হয়েছে। লগতে আন কি কি তথ্য সংগ্রহ করা হয়েছে সেই বিষয়ে আমি আপনার জানাম। যে লিপস নামের পেলড, এই লিপস নামের পেলডট লেজার রশ্মি নিক্ষেপ করা হয় আর যার ফলত সৃষ্টি হওয়া প্লাজমা সমূহ বিশ্লেষণ করা হয় চন্দ্রপৃষ্ঠত। এই লেজার রশ্মিয়ে শিল বা মাটি তীব্র বেগে খুন্দা মারে আর এই কারণে তাত অতি গরম প্লাজমা গঠন হয় আর যেনে ই সূর্যর পোহরপরা আহে প্লাজমারপরা নির্গত পোহরে আমাক কয় যে পৃষ্ঠত কি কি খনিজ পদার্থ বা রাসায়নিক পদার্থ আছে আর ইয়ার ভবিষ্যতে কি লাভবান হব এয়া এটা ডাঙর প্রশ্ন। অক্সিজেন পোৱা গৈছে, হাইড্রোজেনের সন্ধান অব্যাহত আছে। হাইড্রোজেন কারণ যদি পানি ইতিমধ্যে বহু বরফ থাকার কথা পোহরলৈ আহিছে, যদি সেই বরফাবৃত সেই সম্ভাৰৰ মাজৰপৰা পানি পোৱা হয়, সেই পানির পৰা অক্সিজেন আর হাইড্রোজেন পৃথক করে সেই হাইড্রোজেন ইন্ধন হিসাবে ব্যবহার করবা যাব। যে ইন্ধন চন্দ্রপৃষ্ঠলৈ প্রেরণ করা রকেটর ইন্ধন হিসাবে ব্যবহার করবা যাব, যিকোনো চন্দ্রযানলৈ প্রেরণ করা রকেটর ইন্ধনের তুলনাত যথেষ্ট পরিমাণে সস্তা হব। ই হব একটা বৃহত্তম আবিষ্কার হাইড্রোজেন যদিহে সন্ধান লাভ করা হয়। দুটা মৌলে পানি গঠন করব, অর্থাৎ চন্দ্রত মানুষের বসতির বাবে এই দুইটারে অত্যন্ত প্রয়োজন। উষ্ণতার পরিবর্তনের কথা ইতিমধ্যে আমি আপনার জানাইছো। চেস্টে পেলডর জড়িয়ে রোভার প্রজ্ঞানে প্রথমে চন্দ্রপৃষ্ঠরপা তাপমানের খবর জানাইছিল সমগ্র বিশ্ববাসীক, যত -10 ডিগ্রিরপা 50 আর 60 ডিগ্রি সেলসিয়াস উষ্ণতা ধরা পেলা হয়েছিল, তাপমান ধরা পেলা হয়েছিল। এতিয়া আহিছো আমার মূল প্রসঙ্গলৈ, যিসমূহ উপাদান কোৱা হৈছে এই উপাদানসমূহ মানুষের বসতির বাবে কেনেদরে সহায়ক হব চন্দ্রপৃষ্ঠত, কি কি লাভ হব ইয়ারপরা, চন্দ্র দক্ষিণ মেরুত মানব বসতির বিকাশ কেনেদরে সম্ভব হব, কেনেকৈ বসতি স্থাপন করব লাগে যাতে উষ্ণতার পরিবর্তন মানুষের বাবে উপযোগী হয়ে থাকে, উষ্ণতার ব্যাপক তারতম্য থাকা ঠাইত মানুষের বসতি স্থাপন যেহেতু করবা না যায়, গতি তাপমানটা যথেষ্ট একটা গুরুত্বপূর্ণ একটা দিক, এই রাসায়নিক পদার্থ আর খনিজ পদার্থ বিচারি পয়ার কি কি সুবিধা আছে সেয়া এই মুহূর্তে মানে কিছু আপনার জানাবল চেষ্টা করি। যদি মানুষে রাসায়নিক পদার্থ আর খনিজ পদার্থ চন্দ্রলৈ সলনি করা সঁজুলিবর লৈ যায়, তেতিয়া হলে চন্দ্রতেই বহুতো বস্তু সৃষ্টি করবা যাব, মানব বসতির বাবে ই সহায়ক হব পারে। সালফার অত্যন্ত একটা গুরুত্বপূর্ণ উপাদান তাত ধরা পড়েছে, একটা ধাতু সালফার ধাতুর বৃহত্তম একটা আবিষ্কার রোভার প্রজ্ঞানে করেছে। চন্দ্রপৃষ্ঠত সালফারের উপস্থিতি নিশ্চিত করা হয়েছে। ই হেঁটা হালধিয়া রঙের এবিধ রাসায়নিক পদার্থ হয় যদ্যুতর পরিবাহী নহয়, পানীত দ্রবীভূত নহয়। ই সোণ আর প্লেটিনামর বাহিরে সকল ধাতুর সঙ্গে বিষক্রিয়া করে যার বাবে সালফাইড গঠন হয়। আর এতিয়া তাত কি ব্যবহার করবা যাব, এই সালফারের জড়িয়ে এসিড, সার, গাড়ির ব্যাটারি, তেল শোধন, পানি বিশুদ্ধকরণ, খনিজ পদার্থ খননত সালফার ব্যবহার করা হয়। তারপর অন্যতম এবিধ উপাদান তাত বৃহত্তম আবিষ্কার হিসাবে এলুমিনিয়ামর অবস্থিতি ধরা পেলা হয়েছে। চন্দ্রপৃষ্ঠত বৃহৎ পরিমাণের এলুমিনিয়াম পোৱা গৈছে। ইয়ার অর্থ হল চন্দ্রত শ ভিন্ন বস্তু বনাবপরা সামগ্রী মানুষে এতিয়া পাইছে। ইয়ারপরা এস্ট্রিজেন তৈয়ার করা হয়, এলুমিনিয়াম ফসফেটেরে কাঁচ তৈয়ার করা হয়, সিরামিক, কাগজের সামগ্রী, প্রসাধন সামগ্রী, রং, বার্নিস, ধাতুর প্লেট ইত্যাদি বিভিন্ন সামগ্রী নির্মাণ করা হয়। ই লঘু আর শক্তিশালী হয়। মানুষের বাসস্থানের বাবে এইবরপরা যান বাহন, বাসর বর্তন, খিড়িকি বা দেওয়াল, সাল আদি তৈয়ার করবা পারি, অর্থাৎ মানুষের বাসস্থানত ইহতক ভালদরে ব্যবহার করবা পারি। গতি ইমান ডাঙর এবিধ আবিষ্কার রোভার প্রজ্ঞানে করেছে চন্দ্রপৃষ্ঠত। তারপর আহিছো ক্যালসিয়াম।
চন্দ্ৰত ইয়াৰ যথেষ্ট পৰিমাণে কেলছিয়ামৰ অৱস্থিতি ধৰা পেলোৱা হৈছে। বিভিন্ন ধৰণৰ চিকিৎসা সামগ্ৰী ব্যৱহাৰ কৰিব পাৰি। কেলছিয়াম কাৰ্বনেটৰ সহায়ত চিমেণ্ট বা মৰ্টন তৈয়াৰ কৰিব পৰা যায়, গিলাছ বনোৱাত সহায় ল'ব পাৰি, টুথপেষ্টত প্ৰয়োগ কৰিব পাৰি, ঔষধ, খাদ্য, কাগজৰ ব্লিচ, বৈদ্যুতিক ইনচুলেশ্যন আৰু চাবোন ইত্যাদি বিভিন্ন সামগ্ৰী প্ৰস্তুত হোৱাত ই সহায়ক হ'ব। তাৰপিছতে আহিছোঁ লোহা। লোহা উদ্ধাৰ কৰা হৈছে, লোহাৰ অৱস্থিতি ধৰা পেলোৱা হৈছে চন্দ্ৰপৃষ্ঠত। চন্দ্ৰপৃষ্ঠত লোহা পোৱা হৈছে। ই এক উপাদান যিটো সমগ্ৰ বিশ্বতে প্ৰতিটো জীৱৰ মাজত, প্ৰতিজন মানুহৰ মাজত পোৱা যায়। পৃথিৱীৰ মাটি যিদৰে আছে তেনেকৈ আমাৰ তেজতো আছে। ক'ত ব্যৱহাৰ কৰা নহয় লোহ আমি সকলোৱে জানো। চিকিৎসা বিজ্ঞানৰ ই এটা গুৰুত্বপূৰ্ণ উপাদান। গাড়ী, জাহাজ, বিমান আদি পৰিবহণ সামগ্ৰী নিৰ্মাণত লোহ ব্যৱহাৰ কৰা হয়। গতিকে অত্যন্ত এটা গুৰুত্বপূৰ্ণ উপাদান লোহা। ইয়াৰ অৱস্থিতিও চন্দ্ৰপৃষ্ঠত ধৰা পেলোৱা হৈছে। ক্ৰোমিয়াম শৰীৰৰ বাবে অপৰিহাৰ্য, কাৰণ ই কাৰ্বহাইড্ৰেট খাই ওজন হ্ৰাস কৰে, প্ৰটিন ভাঙি পেলোৱাত সহায় কৰে, ডায়েবেটিছ নিয়ন্ত্ৰণ কৰে, বহু ধৰণৰ মিশ্ৰণ তৈয়াৰ কৰাত সহায় কৰে ক্ৰোমিয়ামে। আহিছোঁ অন্য এটি উপাদান, টাইটেনিয়াম। পৃথিৱীৰ আটাইতকৈ শক্তিশালী আৰু লঘু ধাতু হৈছে টাইটেনিয়াম, আৰু চন্দ্ৰপৃষ্ঠতো ইয়াৰ অৱস্থিতি ধৰা পেলোৱা হৈছে। বিমান, হেলিকপ্টাৰ নিৰ্মাণত ব্যৱহাৰ কৰা হয় টাইটেনিয়াম। বুলেট প্ৰুফ জেকেট, আৰ্মৰ প্লেটিঙত ব্যৱহাৰ কৰা হয় টাইটেনিয়াম। নৌসেনা জাহাজ নিৰ্মাণত ব্যৱহাৰ কৰা হয়। অৰ্থাৎ সমগ্ৰ বিশ্বতে ইয়াক মহাকাশ, চিকিৎসা, ৰাসায়নিক, সামৰিক আৰু ক্ৰীড়াৰ সামগ্ৰী নিৰ্মাণত ব্যৱহাৰ কৰা হয়। মেংগানিজৰ অৱস্থিতি ধৰা পেলোৱা হৈছে চন্দ্ৰপৃষ্ঠত। মানৱ শৰীৰৰ কোষবোৰক ক্ষতিৰ পৰা ৰক্ষা পৰে এই মেংগানিজে। শক্তি উৎপাদনত সহায় কৰে, হাড় মজবুত কৰে, ৰোগ প্ৰতিৰোধৰ ক্ষমতা বৃদ্ধি কৰে। তীখাৰ ডি অক্সিডাইজড আৰু এলুমিনিয়াম শক্তিশালী কৰিবলৈ মেংগানিজ ব্যৱহাৰ কৰা হয়। আৰু আহিছোঁ অন্যতম এটা প্ৰধান উপাদান চন্দ্ৰপৃষ্ঠত অৱস্থিতি ধৰা পেলাইছে ৰোভাৰ প্ৰজ্ঞানে, সেয়া হৈছে চিলিকন। চন্দ্ৰত পোৱা এবিধ খনিজ পদাৰ্থ হৈছে চিলিকন। নিৰ্মাণ উদ্যোগত চিমেণ্ট আৰু বিল্ডিং মৰ্টন নিৰ্মাণ কৰা হয়। মৃৎশিল্প তৈয়াৰ কৰাত ই উপযোগী। ষ্টোন ইমপ্লাণ্টৰ দৰে বডি ইমপ্লাণ্টো চিলিকনেৰে তৈয়াৰ কৰা হয়। কণ্টেক্ট লেন্স চিলিকনৰ দ্বাৰা প্ৰস্তুত কৰা হয়। বৈদ্যুতিক তীখা নিৰ্মাণত, অটোমোবাইল উদ্যোগৰ বাবে, চিলুমি নিৰ্মাণৰ বাবে ব্যৱহাৰ কৰা হয় এই চিলিকন। গতিকে এবাৰ ভাবক, এনেসমূহ প্ৰচুৰ তথ্য সম্ভাৰ ভাণ্ডাৰ ইতিমধ্যে চন্দ্ৰপৃষ্ঠত ৰোভাৰ প্ৰজ্ঞানে লাভ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে আমি জনাইছোঁ 10 দিন অতিক্ৰম কৰিলে। গতিকে এই 10 দিনত এই 10টা গুৰুত্বপূৰ্ণ তথ্য বিশ্ববাসীক জনাইছে জোনবাই দেশৰ খবৰ জনাইছে ৰোভাৰ প্ৰজ্ঞানে। এতিয়া মাজত আছে মাথো 4টা দিন। এই 14-দিনীয়া মিছন লাইফত ইতিমধ্যে বহুখিনি অগ্ৰগতি লাভ কৰিছে, বহুখিনি কথা শিকিছে ৰোভাৰ প্ৰজ্ঞান। লেণ্ডাৰ বিক্ৰমে বহুখিনি তথ্য প্ৰেৰণ কৰিছে। গতিকে অনাগত সময়ত এই তথ্যসমূহে এটা মাইলৰ খুঁটি হিচাপে বিবেচিত হৈ ৰ'ব। চন্দ্ৰপৃষ্ঠত কেনেদৰে মানুহে ঘৰ সাজিব, মানুহে বসতি স্থাপন কৰিব, হাইড্ৰজেনৰ সন্ধান কৰি আছে, হাইড্ৰজেনৰ সন্ধান লাভ কৰিলে ই হ'ব সবাতোকৈ বৃহত্তম এটা আৱিষ্কাৰ চন্দ্ৰযান 3 এই অভিযানৰ। গতিকে এনেদৰেই এতিয়া সমগ্ৰ বিশ্বজুৰি ইছৰোৰ জয়গান অব্যাহত আছে চন্দ্ৰযান 3 এই সফল অভিযানৰ। জয়গান, জয়গাথা অব্যাহত আছে, আৰু এনেদৰেই বিজয় গৌৰৱ তথা গৌৰৱৰ ধ্বজা উৰুৱাবলৈ সক্ষম হৈছে চন্দ্ৰযান 3 চন্দ্ৰপৃষ্ঠত। গতিকে মানুহৰ বসোপযোগী কেতিয়া হৈ উঠিব চন্দ্ৰপৃষ্ঠ, সেয়া এই মুহূৰ্তত চন্দ্ৰযান 3 জৰিয়তে বিশ্ববাসীয়ে লাভ কৰিবলৈ সক্ষম হ'ব। আৰু এই আধাৰতে অনাগত সময়তো গৱেষণা চলি যাব চন্দ্ৰৰ বুকুত। ভাৰতৰ এই জয়গান এতিয়া সকলোৱে গাইছে। জয় হওক বিজ্ঞানৰ, তাৰেই কামনা এতিয়া সকলোৱে প্ৰকাশ কৰিছে।